হাই ফ্ৰেণ্ডছ, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি হ'বলৈ গৈ আছে ফুড চেলেঞ্জ। আমাৰ আসাম ফুড চেলেঞ্জলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি চেলেঞ্জ হ'বলৈ গৈ আছে ম'ম' চেলেঞ্জ আৰু চেলেঞ্জ কৰিব আমাৰ হিমাদ্ৰী বা আৰু মনসে কৰিব। দুইজনে পুৰা ৰেডি হৈ গৈছে, পানী আহি গৈছে আৰু যোনে হাৰিব আজি তাৰ শাস্তি হ'ব। জলকীয়া আছে, জলকীয়া খাব লাগিব। মোটামুটি 6টা জলকীয়া আছে, এইখিনি গোটেইখিনি খাব লাগিব যোনে হাৰিব আৰু ম'ম' চেলেঞ্জত। সো গোটেইখিনি ৰেডি হৈ আছে আৰু গোটেই ম'ম'খিনি আহি পালে আমি চেলেঞ্জ আৰম্ভ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। 11 মাহে হ'ল ভিডিঅ' নিদিয়া আমাৰ আসাম ফুড চেনেলটোত। সো আপোনালোকে বেয়া নাপাব, কাৰণ মোৰ কিবা অসুবিধাৰ কাৰণে দিব পৰা নাই আৰু এতিয়াৰ পৰা আপোনালোকে ৰেগুলাৰ ভিডিঅ' পাই থাকিব আমাৰ আসাম ফুড চেনেলত। সো আপোনালোকে আজিৰ ভিডিঅ'টো শেষলৈকে চাব, কাৰণ আজি ধামাকা ভিডিঅ' হ'বলৈ গৈ আছে। কাৰণ আজি ম'ম' চেলেঞ্জ যিহেতুকে, আৰু যোনে হাৰিব এয়া আপোনালোকক দেখুৱাইছোৱে। এয়া হৈছে যোনে হাৰিব তাৰ শাস্তি। এয়া আপোনালোকে দেখা পাইছে ম'ম' আমাৰ আহি পাল। আমাৰ এক প্লেট ম'ম' আহি গৈছে। সো আপোনালোকে মই ইয়াৰ পৰা উঠাৰ পিছত তাৰপিছত আমাৰ চেলেঞ্জৰ প্ৰতিযোগী আহি পাব আমাৰ ইয়াতে। সো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু কোনে জিকে কোনে হাৰে সেইটোতো পিছত গম পাবই। সো চাই থাকক ভিডিঅ'টো শেষলৈকে। সো আমি এতিয়া ম'ম' চেলেঞ্জটো ষ্টাৰ্ট কৰিব গৈছোঁ। ম'ম' আছে 10টা। যদি ম'ম' খাব নোৱাৰে, যোনে হাৰে, জলকীয়া আছে, জলকীয়া কেইটা খাব লাগিব। জলকীয়াও যদি খাব নোৱাৰে 20 টকা ফাইন। চেলেঞ্জটো ষ্টাৰ্ট কৰোঁ। যদি ভাল লাগে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। Ready? 1, 2, 3. লাহে হেটনি গোটেই শেষ কৰিব আকৌ। বঢ়িয়া। চচ কম হৈছে। कौन है ये लोग? कहां से आते हैं? একেলগে নহয়, মই আগত। নহয়, এটা কি হ'ব? এটা ড্ৰ হ'ব, ড্ৰ। মাংসৰ হাড় আছিল গিলি মোৰ মাংসৰ বাই মই অলপমান শ্ল' হ'লো। নাই গিলি দিছো মই পানীৰ লগত। নহয়, টাইমিঙত চা, অলপমান আগত পাইছো। আগত পাইছে। গিলাচটো এনেকে দেখাইছো। লাষ্টৰ ঘুটটো নহয়। একেলগে মাৰিছো, কিন্তু মই গ্লাছটো এনেকে দেখাইছা। মই এনেকে দেখাইছো, সেইটো চা। ৰিটেক নহ'ব প্লেট দেখুৱাব লাগিব। এয়া চা, মোৰ চচ আৰু সেইখিনি মোৰ আঙুলিত নুঠিল। মই ক'লো কি হ'ল? তাইতেই হ'ল। গিলাচ পানী কমে হ'ল। চচ আছে প্লেটত। গতিকে এতিয়া জলকীয়াটো দুইজনে নিয়মত খাব লাগে। ড্ৰ মানে চচ আছে, মই জিকিলোৱে নাই, অলৰেডি। অকল চচ হ'লে নহ'ব, কাৰণ মোৰ টাইমিংটো আগত হৈছে হা, পানী মোৰ আগত হৈছে প্লিজ। তো এতিয়া জলকীয়া মনাজে আগত এটা খাব। যদি মনাজে শেষ কৰিব পাৰে তেতিয়াহ'লে ময়ো এটা খাম। ঠিক আছে। কিন্তু অলপকে কামুৰি খাব লাগিব, এনেকুৱা নহয় যে নাই, ডাইৰেক্ট একেবাৰে সোমাই দিব লাগিব। একেবাৰে সোমাই দিম। নহয়, একেবাৰে সোমাই দিলেতো ডাইৰেক্ট গিলি দিব না, নহ'ব। অলপকে আধাকে। খাব লাগিব কিন্তু। আগত খাই শেষ কৰ না তই, তাৰপিছত মোৰ। পানী নাই। পানী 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 জ্বালা নাই না খাইছা
শেষ এই নহ'ব মোক কৰি দেখাব লাগিব বিলু এইটো খাব নোৱাৰি নাই নাই 20 টকাত নহ'ব খাব লাগিব মই মানে তাই হৈছে না মই ড্ৰ একেবাৰে হৈছে সোমাই দিওঁ একেবাৰে নহ'ব কামুৰিব লাগিব তাৰ 20 টকা দি দিয়া 20 টকা দিওঁ না মই আৰু জানা কনটেষ্টা জিকিছে কি কৰে পানী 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 আগত পানী লওঁ পানী মই লোৱাই নাই পানী নাই পানী নহ'ব আগত খাব লাগিব এনেকৈ ডাইৰেক্ট সোমাই দিওঁ তাৰপিছত চোবাই অলপ অলপকৈ কামুৰিব লাগিব কামুৰিব লাগিব চবজি আছে না মই হাৰিলোঁ ফ্ৰেণ্ডছ আমাৰ চেলেঞ্জটো কমপ্লিট হৈ গ'ল আৰু যিহেতুকে দুয়োজনে সমানে খাইছে বাইদেউ সমানে খাইছে আৰু মনসেও সমানে খাইছে সেইটো কাৰণে জলকীয়া এটা খাব দিয়া হ'ল আৰু যিহেতুকে মনসে জলকীয়াটো খাই পেলালে আৰু বাইদেউ খাব নোৱাৰিলে আধা খালে সেইটো কাৰণে মনসে উইন হ'ল আজিৰ চেলেঞ্জটো মনসে জিকিল আৰু বাইদেউ জিকিব নোৱাৰিলে চ' নেক্সট ভিডিঅ' আপোনালোকে চাই থাকিব আহি আছে আমাৰ ধামাকা ভিডিঅ' আৰু নেক্সট চেলেঞ্জ ভিডিঅ' হয় জলকীয়াত মই হাৰিলোঁ ঠিক আছে আজিলৈ মানে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট প্লিজ